নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই লৈ আহিছোঁ আপোনালোকৰ মাজলৈ কচুথুৰি আৰু কণবিলাহীৰ এটা ধুনীয়া ৰেচিপি। ৰ'দত বহিয়ে মই বাহিৰতে কণবিলাহী আৰু কচুথুৰিখিনি ভালদৰে বাছি ল'লোঁ। ইয়াৰ নেক্সট ভিডিঅ'টো আপোনালোকে চাবলৈ নাপাহৰিব। মই কৰ্দৈ আচাৰ বনাই থৈছোঁ আৰু লগতে বগৰী আচাৰ বনাই থৈছোঁ। ভিডিঅ'টো একেলগে দিম, আপোনালোকে চাব। এতিয়া কচুথুৰিখিনি প্ৰথমতে মই যিখন কেৰাহীত বাছি ধুই থৈ দিছিলোঁ ভালদৰে, সেই কেৰাহীখনতে মানে ভাপতে সিজিবলৈ দিছোঁ। এনেকৈ সিজাই ল'লে কচুথুৰিখিনি কেতিয়াও মানে নখজুৱায়। কচুথুৰিৰ গুণাগুণৰ বিষয়ে আমি সকলোৱে জানোৱেই। কচুথুৰি খাব লাগে। সম্পূৰ্ণ সেউজীয়া শাক পাচলিৰ ভিতৰত কচুথুৰিও অন্যতম। এতিয়া কচুথুৰিখিনি হৈ থাকক, ল' ফ্লেমত থৈ দিছোঁ। আৰু এতিয়া মই কণবিলাহীখিনি কুটি লৈছোঁ। ডাঙৰ পিঁয়াজ, জলকীয়া আৰু আদা নহৰু খুন্দি লৈছোঁ। এতিয়া গেছত কেৰাহীৰ তেলখিনি গৰম হোৱাৰ লগে লগে দি দিছোঁ এটা শুকান জলকীয়া আৰু মিহিকৈ এটা ডাঙৰ পিঁয়াজ কুটি লৈছিলোঁ, সেইখিনি দি দিছোঁ। লগতে দি দিছোঁ কুটি লোৱা জলকীয়াখিনি। জলকীয়া আপোনালোকে জোখমতে দিব, কাৰণ কচুথুৰিত অলপ জ্বলা হ'লে ভাল লাগে। আৰু আদা আৰু নহৰুখিনি খুন্দি লৈছোঁ যে, সেইখিনিও এতিয়া দি দিলোঁ। এতিয়া এইখিনি ভালদৰে ভাজি থাকিব লাগিব, একদম ৰঙা হোৱালৈকে ভাজি ল'ম। ভিডিঅ'টো আপোনালোকে ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটোত নতুন, তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰে যাতে। এয়া দেখিছেনে, ৰঙাকৈ ভাজি লোৱা হৈয়ে গ'ল। এতিয়া ইয়াতেই দি দিম কুটি লোৱা কণবিলাহীখিনি। কণবিলাহীখিনি মজি যোৱালৈকে অলপ সময় ভাজি থাকিব লাগিব, মাজতে ঢাকিও দিম। তাৰপিছত আপোনালোকে ৰেচিপিটো শেষলৈকে চাব। বিশেষ একো নাই ইয়াতে, গুড়ি মছলা বুলিবলৈ তেনেকৈ দিব লগা নাই যিহেতু। এতিয়া জোখমতে দি দিলোঁ হালধি, নিমখ আৰু জালুকৰ গুড়ি। জালুকৰ গুড়ি কচুথুৰিত দিলে খাবলৈ খুব ভাল হয়, এটা বেলেগ সোৱাদ পোৱা যায়। এতিয়া গোটেই মিশ্ৰণটো ভালদৰে এনেকৈ ভাজি থাকিব লাগিব। আপোনালোকেও বাৰু ভাল পায়নে কচুথুৰি খাই? কচুথুৰিৰ লগত কণবিলাহীৰ জুতি আৰু ক'বই নালাগে, সঁচাকৈয়ে খুব লোভনীয়। এতিয়া বিলাহীখিনি ভালদৰে সিজিবৰ বাবে ঢাকি দিলোঁ। এয়া দেখিছেনে, একেবাৰে সিজিয়ে গৈছে। আৰু এতিয়া খন্তিখনেৰে মই এনেকৈ লৰাই অলপ ভাঙি দিয়াৰ দৰে কৰি দিম। যিহেতু জলকীয়াখিনি মই কুটি লৈছোঁ আৰু বিলাহীখিনিও এনেকৈ যদি ভাঙি দিয়া যায়, তেতিয়াহ'লে গোটেইখিনি মিশ্ৰণটো মিলি যাব। আৰু কচুথুৰিখিনিও দি দিম আৰু লাহে কৰি, কচুথুৰিখিনি যিহেতু বইল হৈয়ে আছে। এয়া দেখিছেনে, কচুত সাধাৰণতে পানী থাকেই, গতিকে কচুথুৰিখিনি যেতিয়া আপোনালোকে বইল কৰিব, তেতিয়া কোনো পানী দিবই নালাগে। এখন কেৰাহীত এনেকৈ গেছৰ ফ্লেমটো ল' কৰি আপোনালোকে ঢাকি থৈ দিব। তাৰ পৰা যিখিনি পানী ওলায়, তাৰ পৰাই সেইখিনি কচুথুৰিখিনি বইল হৈয়ে যাব, সিজি যাব। কচুৰ শিঙৰিবোৰ ভালদৰে কাটি ল'ব, গুচাই ল'ব, তেতিয়া খজুৱাৰ কোনো কাৰণ নাথাকে। আৰু কচুথুৰিখিনি বনোৱাৰ পিছত মানে খাবলৈ খুব সোৱাদ হয়, আঁহটো ওলাই নাথাকে। আৰু ফ্ৰেণ্ডছ, ভিডিঅ'টো যিসকলে চাই আছে, তেওঁলোকে যাতে প্লিজ লাইক এটা কৰি দিয়ে আৰু কমেণ্ট কৰিব ভাল লাগিলে। এয়া কচুথুৰিখিনি হ'বই আৰু এনেকৈ ভালদৰে মিলাই আছোঁ। ইয়াত যিহেতু আৰু পানী দিয়া নাযায়, গতিকে এনেকৈ কচুথুৰিখিনি দিয়াৰ পাছত খুব ভালদৰে এনেকৈ মিলাই থাকিব লাগে। এয়া মই এনেদৰে মিলাই আছোঁ, মিলাই হ'বই আৰু এইখিনি আৰু গৰম গৰম ভাতৰ লগত খাবলৈ হৈয়ে গৈছে। ফ্ৰেণ্ডছ, আপোনালোকে মোৰ নেক্সট ভিডিঅ'টো চাব। এতিয়াও কৰ্দৈ আৰু বগৰী আচাৰৰ ভিডিঅ' দিম। আচাৰৰ ভিডিঅ' যিহেতু দিয়াই নাই। ফ্ৰেণ্ডছ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।